Good evening, student. মই আজি তোমালোকৰ লগত তোমালোকৰ ক্লাছ 3 ৰ lesson number 5 Little Raindrops এই পাঠটি কবিতাটি আলোচনা কৰিম। গতিকে তোমালোকে ভিডিওটি মনোযোগেৰে চাবা আৰু যদি ভাল পোৱা তেতিয়ালে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰি দিবা আৰু মোৰ চেনেলটো যদি প্ৰথম হৈছে তেতিয়ালে চেনেলটো সাবস্ক্ৰাইব কৰি দিবা। এতিয়া Little Raindrops নহয় জানো সৰু বৰষুণৰ টোপাল হয়নে? আচ্ছা এতিয়া কি কৈছে চোৱা প্ৰথম ইয়াতে look and say what you can see in the picture কি কৈছে look and say look মানে চোৱা and say আৰু ক'ব দিছে what you can see in the picture তোমালোকে এই পিকচাৰখনত কি দেখিছা চাব দিছে আৰু ক'ব দিছে পিকচাৰখন ভালকে তোমালোকে চোৱাৰ পিছত ইয়াতে কি কৈছে চোৱা tell your friend what you do on a rainy day you may take help from the box below কি কৈছে তোমালোকে বন্ধুবিলাকক কোৱা what you do on a rainy day বৰষুণৰ দিনত কি কৰা তোমালোকে বন্ধুৰ লগত কথা পতাবা কোৱা you may take help from the box below এই বক্সটোৰ পৰা তোমালোকে সহায় ল'ব পাৰা এটা বক্সটোত কি দিছে চোৱা তিনটা বাক্য দিছে চোৱা I make paper boats I make paper boats মই কি কাগজৰ নাও সাজো কি বুলি কৈছে I make মানে সজা paper boats কাগজৰ নাও I jump in the rain water কি কৈছে I jump মই জঁপিয়াও in the rain water বৰষুণৰ পানীত মই বৰষুণৰ পানীত কি কৰোঁ জঁপিয়াও I use an umbrella মই ছাতি ব্যৱহাৰ কৰোঁ এনেকৈ তোমালোকে বাক্যবিলাক ক'ব পাৰা তাৰ পিছত কি কৈছে চোৱা now ask your friend what she does on a rainy day কি কৈছে পিছত কৈছে যে তোমালোকে তোমালোকৰ বন্ধুক এটা বৰষুণৰ দিনত কি কৰে ফুটিব দিছে এনে ধৰণৰ তোমালোকে ছবিখন চাই পেলাই অলপ কথোপকথন কৰিবৰ কাৰণে চেষ্টা কৰিবা তাৰ পিছত আমি কবিতাটো লৈ যাওঁ আমাৰ কবিতাটোত কি কৈছে চোৱা এবাৰ আমি ৰিডিং কৰি লৈছো কৈছে let's recite the rhyme little raindrop কবিতাটো আমাক কি কৰিব দিছে মাতিব দিছে ৰিচাইট কৰিব দিছে হয়নে এতিয়া আমি ৰিচাইট কৰিম এবাৰ Oh where do you come from you little drops of rain pitter patter down the window pane তাৰপিছত কৈছে চোৱা they won't let me walk and they won't let me play and they won't let me go out of doors at all today এটো হল কবিতা আকবাৰ মই পঢ়ি দিছো Oh where do you come from you little drops of rain pitter patter down the window pane they won't let me walk and they won't let me play and they won't let me go out of doors at all today এটো কবিতাটো মই মোৰ এটা ভিডিও মই তোমালোকৰ লগত অৰ্থ কৰি পেলাই আলোচনা কৰি থোৱা আছে ভিডিওটোৰ লিংকটো মই ডেসক্ৰিপচনত দি দিম তোমালোকে তাৰ পৰা সেই ভিডিওটো চাই ল'ব পাৰিবা এতিয়া আমি এক্টিভিটি নম্বৰ 1 ত যাওঁ এক্টিভিটি নম্বৰ আমাৰ 1 ত কি দিছে চোৱা আমাৰ এক্টিভিটি নম্বৰ 1 ত কৈছে let's practice rhyming words listen to the first two words in each row and find another one from the box কি কৈছে চোৱা let's practice rhyming words আমি rhyming word টো প্ৰেক্টিস কৰো আহা হেবলে কৈছে না এটা rhyming word বিলাক আমি প্ৰেক্টিস কৰিবলৈ কৈছে তে আমি ইয়াত কি দিছে চোৱা দুটা rhyming word দিছে আৰু
বক্সৰ ভিতৰত আমাৰ কি দিছে ৰাইমিং ৱৰ্ড আৰু এটা এটাকৈ দিয়া হৈ আছে আমি ৰাইমিং ৱৰ্ডখিনি ইয়াতে বাছিব লাগিব এতিয়া ফাৰ্ষ্টতে আমি ৰাইমিং ৱৰ্ড কি আমি বুজি লওঁ ৰাইমিং ৱৰ্ড হ'ল একে উচ্চাৰণৰ শব্দ যিবিলাক শব্দৰ উচ্চাৰণ একেই হয় সেইবিলাকক ৰাইমিং ৱৰ্ড বুলি কয় এতিয়া প্ৰথম উদাহৰণটো চোৱা no so উচ্চাৰণটো অলপ সেম হৈছে গতিকে সেম উচ্চাৰিত শব্দবিলাকক ৰাইমিং ৱৰ্ড বুলি কোৱা হয় হয়নে no so ইয়াৰ পৰা আমি লৈ যাওঁ grow নহয় go গতিকে এইটো ৰাইমিং ৱৰ্ড হৈ গ'ল no so তাৰপিছত go আমি কিন্তু go টো লিখি দিম go হৈ গ'ল ৰাইমিং ৱৰ্ড হয়নে ৰাইমিং ৱৰ্ড কি বুজি পাইছেনে একে উচ্চাৰণৰ শব্দ দেই net met তাৰপিছত let let এইটো let let town brown down এটা town brown down বানান DOWN হৈ গ'ল তাৰপিছত tall call all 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 shout stout তাৰপিছত out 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 তাৰপিছত দিছে rain pain কি হ'ব train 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 হয়নে তাৰপিছত কি দিছে ডে টু ডে তাৰপিছত কি হ'ব মে MAY মে তাৰপিছত হি চি তাৰপিছতে মি ME এইকেইটা একেবাৰে কৈ দিছোঁ no so go net met let town brown down tall call all shout stout out rain pain train day to day may he see me এইখিনি হ'ল ৰাইমিং ৱৰ্ড এতিয়া ইয়াৰে তোমালোকে চোৱাচোন বাৰু ইয়াতে অৰ্থকেইটা চোৱা no মানে নহয় নোহোৱা বুজাইছে so গতিকে go মানে যোৱা so মানে গতিকে go মানে যোৱা net নেট বুলি ক'লে জাল মেট মানে লগ পোৱা হয় নহয় লেট মানে কিবা এটা কাম কৰিব দিয়া যে কয় যে লেট মি ডু এইটো মোক কামটো কৰিব দিয়া লেট মি ডু তেনেকুৱা তাৰপিছত টাউন ব্ৰাউন ডাউন টাউন মানে হ'ল চহৰ তোমালোকে জানা ন টাউন বুলি কয় যে ব্ৰাউন মুগা কালাৰ তাৰপিছতে ডাউন হ'ল তললৈ DOWN ডাউন তললৈ তল ওখ কল মতা হয় মাতে যে কল কৰা বুলি কয় যে মাতা এইটো অল মানে সকলোবিলাক সাউট মানে চিঞৰা স্টাউট মানে হৃষ্টপুষ্ট দেই স্টাউট মানে কি হৃষ্টপুষ্ট মানে শকত আবত যে সেইটো কয় স্টাউট আউট মানে হ'ল বাহিৰ ৰেইন মানে হ'ল বৰষুণ পেইন মানে হ'ল বিষ ট্ৰেইন মানে হ'ল ৰেলগাড়ী হয় না তাৰপিছতে ডে দিন টুডে আজি মে মানে কি হ'ব মে আই গো মই যাব পাৰোঁনে এইটো অনুমতি লোৱা মানে দেই হি চি মি হি এইটো চি এইটো মি হি মানে তেওঁ চি মানে তাই মি মানে মোক হয় না মোৰ সেইটো গতিকে এইখিনি তোমালোকৰ লগত আজি আলোচনা কৰিলোঁ পৰৱৰ্তী সময়ত তোমালোকৰ লগত এইখিনি আলোচনা কৰিম তোমালোকে কমেণ্ট কৰি জনাবাচোন বাৰু এইখিনি তোমালোকক লগত আলোচনা কৰিব লাগে নালাগে তোমালোকে মোক জনাবা গতিকে আজি ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিম পৰৱৰ্তী সময়ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ বাই বাই